নমস্কাৰ মোৰ নাম বৰ্ণালী মই আজি বনাম পুই শাকৰ তৰকাৰী এয়া পুই শাক ৰঙালাও আলু তেজপাত শুকান জলকীয়া আদা হালধি পাউডাৰ নিমখ পাঁচফোৰণ ইয়াত অলপ মই মিঠাতেল লৈছোঁ ইয়াত মই এটা লৈছোঁ কেৰাহী এতিয়া মই গেছটো জ্বলাই দিম জ্বলাই ইয়াতে মই দিম এতিয়া মিঠাতেল এচামুচ এয়া মোৰ তেলখিনি গৰম হৈ গৈছে ইয়াতে দিম মই এতিয়া এয়া শুকান জলকীয়া এয়া পাঁচফোৰণ তেজপাত ইয়াত মই দিম এতিয়া এয়া পুই শাক ইয়াত দিম মই এতিয়া ৰঙালাও এয়া আলু এইখিনি মই ভালদৰে লৰাই দিওঁ এয়া মই লৰাই দিলোঁ লৰাই ইয়াতে মই দিম এতিয়া এয়া নিমখ সোৱাদ অনুসৰি নিমখ থেংক ইউ ফ্ৰেণ্ড বাই